অনুমতি অবিহনে তোমাৰ প্ৰেমত পৰিছিলোঁ। সপোনবোৰেও বিচাৰি লৈছিল দিঠকৰ ঠিকনা, শূন্যতাখিনি পূৰণ নোখোৱাকৈ। অকলশৰীয়া পথটোৱে ভাল আছিল জানা। অন্ততঃ অভিমানবোৰো এপলক জিৰাই পুনৰ একেটা পাততে শেষ হৈছিল। তুমিয়ে কোৱাচোন, এবাৰ বিশ্বাস ভঙাৰ পিছত জানো কাৰোবাক আকৌ সমানে ভাল পাব পাৰি? ভুল কৰিছিলোঁ মই বুকুৰ স্পন্দনবোৰত তোমাৰ নামৰ কবিতা লিখি। ভবাই নাছিলোঁ মোৰ এই হিয়াখন আকৌ এবাৰ প্ৰতাৰিত হ'ব বুলি। এই যে বিষাদবোৰ অনুভৱ কৰোঁ জানানে, বুকুখন বৰকৈ বিষায়ো। কিবা এটাই যেন জোৰকৈ হেঁচুকি ধৰে। হয়তো অনিশ্চয়তাৰ মাজত পাৰ কৰা মোৰ প্ৰত্যেকটো উজাগৰি নিশাৰ ক'লা ৰংবোৰ। এতিয়া চকু পানীবোৰ নিজে মচি লওঁ, শব্দবোৰৰ মাজত দুখবোৰ সামৰি থওঁ। চকুজুৰি মুদিব ধৰিলে তোমাৰ প্ৰতিচ্ছবিখনে শুব নিদিয়ে। উপলব্ধি কৰোঁতে পাৰ হয় তুমিবিহীন প্ৰতিটো ৰাতি। প্ৰশ্নবোৰৰ উত্তৰ বিচাৰি তোমাৰ কাষ চাপিবলৈও ভয় হয়। জানোচা, তুমিও সুধি দিবা সেই একে উত্তৰবিহীন প্ৰশ্নবোৰ। অধিকাৰ নোহোৱাকৈ কাৰোবাক জানো ভাল পাবলৈ পাৰি?